নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ খানা পায়স। মইনো কেনেকৈ বনাইছোঁ আহকচোন ভিডিঅ'টো মাজলৈ যাওঁ। মাখানাৰ খীৰ বনাবলৈ মানে পায়স বনাবলৈ এয়া গেছত পাতি দিছোঁ এটা টো। গেছটো একেবাৰে কমকৈ দি গৰু ঘিউ ডাঙৰ চামুচেৰে এচামুচ দি দিছোঁ। ঘিউখিনি যেতিয়া গলি গৈছে তেতিয়া এয়া দি দিছোঁ মাখানা এবাতি। গৰু ঘিউখিনিত মাখানাখিনি ভাজি ল'ব লাগিব। মাখানাখিনি ভাজি আছোঁ আৰু এক লিটাৰ গৰু গাখীৰ লগতে পাউডাৰ গাখীৰ আধা লিটাৰ দি পেলাই ঘুটি অকণমান গৰম কৰি থৈ দিছোঁ। গেছটো একেবাৰে কমকৈ দি গৰম কৰি ৰাখিছোঁ। এয়া মোৰ মাখানা এনেকৈ ভাজি ভাজি হৈ গৈছে। মাখানাখিনি ভাজ খাইছেনে নাই এটা আনি আপোনালোকক দেখুৱাই দিছোঁ। এয়া গুড়া হৈ গৈছে, ধুনীয়াকৈ ভাজ খাইছে আৰু গেছটো অফ কৰি দিলোঁ। মাখানাখিনি ভজাৰ পিছত চাৰি ভাগৰ এভাগ মিক্সাৰ গ্ৰাইণ্ডাৰ বাতিত লৈ লৈছোঁ। এইখিনি গুড়া কৰি ল'ম। যিসকলে প্ৰথমবাৰ মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলক মই নমস্কাৰ জনাইছোঁ। কেনেকৈনো মাখানাৰ পায়স বনাইছোঁ আপোনালোকে চাই থাককচোন। চাই থাকিলেই গম পাব। আৰু যিখিনি মাখানা থাকি গ'ল সেইখিনি বাতি এটাত ভৰাই লৈছোঁ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো টিপি অল কৰি ৰাখিব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যন চবতছে আগতে পাব। গেছটো মই জ্বলাই পেলাই কমাই ৰাখিছোঁ আৰু যিখিনি গাখীৰ মই ৰাখিছিলোঁ গৰম কৰি আৰু পাউডাৰ গাখীৰ মিলাই সেইখিনি গোটেইখিনি ঢালি ল'লোঁ। গাখীৰখিনি দিয়াৰ পিছত মই জহা চাউল এমুঠি ধুই পেলাই লৈছোঁ আৰু ইয়াতে দি দিছোঁ। চাউলখিনি দিয়াৰ পিছত হেতাখনেৰে লৰাই আছোঁ তলত যাতে চাউলখিনি লাগি নধৰে। এনেকৈ অকণমান সময় লৰাই লৰাই থকাৰ পিছত এয়া চাউলবোৰ সিজি গৈছে। চাউলখিনি সিজি গৈছে আৰু গাখীৰো পুৰা ডাঠ হৈ গৈছে। এতিয়া ইয়াতে দি দিছোঁ যিখিনি মাখানা পিচি ৰাখিছিলোঁ সেইখিনি। পিচি ৰখা মাখানাখিনি দিয়াৰ পিছত অকণমান সময় এনেকৈ লৰাই আছোঁ। এনেকৈ যদি মাখানাৰ পায়স বনাই খোৱা নাই আপোনালোকে বনাই খাবচোন, খাবলৈ ভাল পাব আৰু বহুত শক্তিদায়ক হয়। ইয়াতে দি দিছোঁ মই চেনি, চেনি আধা বাতিতকৈ অকণমান কমকৈ দিছোঁ। চেনিখিনি দিয়াৰ পিছত অকণমান সময় লৰাই আছোঁ। অকণমান সময় এনেকৈ লৰোৱাৰ পিছত যিখিনি মাখানা গোটাকৈ ৰাখিছিলোঁ এইখিনি মাখানা ঢালি দিলোঁ। হেতাখনেৰে লৰাই আছোঁ। আপোনালোকে যদি ভাবে ইয়াতে পাউডাৰ গাখীৰ অকণ দিলে ভাল হ'ব তেতিয়া এইখিনি সময়তে পাউডাৰ গাখীৰ অকণ দি দিব পাৰে। মই দিয়া নাই, মই একেলগতে দি দিলোঁ সেইগতিকে দিয়া নাই। ইয়াতে দি দিছোঁ এলমণ্ড কাজু কুটি ৰাখিছিলোঁ এইখিনি দি দিলোঁ, দি পেলাই লৰাই দিছোঁ। ইয়াতে দি দিছোঁ কিচমিচ। কিচমিচকেইটা দি হেতাখনেৰে এনেকৈ লৰাই আছোঁ অকণমান সময়। ইয়াতে দি দিছোঁ ইলাচি পাউডাৰ। খুব ধুনীয়া গোন্ধ আহে। যদি আপোনালোকে ইলাচি পাউডাৰ দিব নিবিচাৰে নিদিলেও হ'ব। ইলাচি পাউডাৰ দিয়াৰ পিছত এয়া লৰাই আছোঁ। অকণমান সময় লৰাব লাগিব যাতে গোটেইখিনি ডাঠ হৈ পৰে।
আৰু গেছটো কমাই পেলাই ৰাখিছোঁ। এয়া পায়সখিনি লাহেকৈ ডাঠ হৈ আহিছে, চাওকচোন খাব পৰা হৈছে আৰু ধুনীয়াকৈ গোটেইখিনি সিজি গৈছে। আৰু মই লৰাওঁতে লৰাওঁতে টৌ টৌ একদম জোকাৰ খাই গৈছে। আৰু পায়স মোৰ ৰেডি হৈ গ'ল, গেছটো অফ কৰি দিলোঁ আৰু ধুনীয়াকৈ সজাই দিলোঁ। চাওকচোন লোভ লাগিছেনে? আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ।